ছাত্ৰ ছাত্ৰীসকল আজি ক্লাছ 9 কবিতা উইণ্ড যেটো লিখিছে সুব্ৰমণিয়া ভাৰাতীয়ে এই কবিতাটো আলোচনা কৰিবলৈ গৈছো কবিতাটো ওপৰত লিখিছে দা উইণ্ড ব্লোজ ষ্ট্ৰংলি এণ্ড কজেছ এ লট অফ ডিষ্ট্ৰাকশ্যন মানে বতাহ ষ্ট্ৰংলি যেতিয়া বলে শক্তিশালীভাৱে যেতিয়া বলে ডাঙৰকৈ বতাহ বলে তেতিয়া বিভিন্ন ধৰণৰ বহুতো ডিষ্ট্ৰাকশ্যন কৰে ক্ষতি সাধন কৰে হাউ কেন উই মেক ফ্ৰেণ্ডছ উইথ ইট আমি ইয়াৰ লগত কেনেকৈ বন্ধু হ'ব পাৰোঁ বতাহৰ লগত আমি কেনেকৈ বন্ধু হ'ব পাৰোঁ এইটো লিখিবলৈ কৈছে কবিতাটো আচলতে উইণ্ড গডক মানে বায়ু দেৱতাক কৰা প্ৰাৰ্থনাৰ নিচিনা কবিতাটো একচুৱেলি চব এতিয়া লাইন বাই লাইন গৈছোঁ উইণ্ড কাম চফ্টলি ডোণ্ট ব্ৰেক দ্য শাটাৰ্ছ অফ দ্য উইণ্ডোজ ডোণ্ট স্কেটাৰ দ্য পেপাৰ্ছ ডোণ্ট থ্ৰ' ডাউন দ্য বুকছ অন দ্য চেল্ফ উইণ্ড কাম চফ্টলি আচলতে প্ৰাৰ্থনা কৰিছে অনুৰোধ কৰিছে যাতে বতাহটো কাম চফ্টলি লাহে লাহে আহক ডোণ্ট ব্ৰেক দ্য শাটাৰ্ছ অফ দ্য উইণ্ডো যিবিলাক অলপ জৰ্জৰিত ভঙা চিঙা যিবিলাক অলপ ভঙা টাইপৰ উইণ্ডো আছে খিৰিকী আছে সেইবিলাক যাতে তুমি ভাঙি নেপেলোৱা ডোণ্ট স্কেটাৰ দ্য পেপাৰ্ছ আৰু পেপাৰবিলাকহঁতক কি কৰিব নালাগে বুলি কৈছে ডোণ্ট স্কেটাৰ্ছ দ্য পেপাৰ কাগজ পত্ৰবোৰ যাতে যিবিলাক কাগজ এই কাগজবিলাক যাতে নাফালে ডোণ্ট থ্ৰ' ডাউন দ্য বুকছ অন দ্য চেল্ফ যিবিলাক চেল্ফ মানে তোমাৰ কিতাপ ৰখা এইটো যিটো কিতাপ ৰখা চেল্ফ এইটো অসমীয়াত তোমাৰ চেল্ফ মানে এইটো কি বুলি কয় আলমাৰী ডোণ্ট থ্ৰ' ডাউন দ্য বুকছ অন দ্য চেল্ফ আলমাৰীত থকা কিতাপবিলাকহেঁত দলিয়াই নিবলৈ যদি বতাহ বলে কেতিয়াবা ডাঙৰকৈ বতাহ বলিলে আলমাৰীটো পৰি যাব পাৰে তেতিয়া কিতাপখিনি তাৰ পৰা সিঁচৰিত হৈ যাবই দেয়াৰ লুক হোৱাট ইউ ডিড ইউ থ্ৰু দেম অল ডাউন আৰু কৈছে ভগৱানৰ বায়ু দেৱতাক কৈছে যে তুমি চোৱাচোন তুমি কি দলিয়াই শেষ কৰিলা বতাহে বলাৰ পাছত কৈছে যে কি দলিয়াই পেলালা ইউ ট'ৰ দ্য পেজেছ অফ দ্য বুকছ তুমি কিতাপৰ পাঠবোৰ ফালি পেলালা বায়ু দেৱতাক কৈছে ইউ ব্ৰট ৰেইন এগেইন আকৌ পুনৰ কি কৈছে বতাহজাক বলাৰ পিছত বৰষুণ লৈ আহিছা তুমি ইউ আৰ ভেৰি ক্লেভাৰ এট পকিং ফান এট উইকলিং আৰু তুমি বৰ চতুৰ যিবোৰ উইকলিং হয় দুৰ্বল বস্তুবোৰৰ বাবে যথেষ্ট তুমি চতুৰ ফ্ৰেইল ক্ৰাম্বলিং হাউচেছ ক্ৰাম্বলিং ড'ৰ্ছ ক্ৰাম্বলিং ৰাফটাৰ্ছ ক্ৰাম্বলিং উড ক্ৰাম্বলিং বডিজ ক্ৰাম্বলিং লিপছ ক্ৰাম্বলিং হাৰ্টছ যিবোৰ ক্ৰাম্বলিং হাউচেছ অলপ ভঙা চিঙা ঘৰ ক্ৰাম্বলিং ড'ৰ্ছ অলপ যিবোৰ ভঙা দৰ্জা ক্ৰাম্বলিং ৰাফটাৰ যিবিলাক এই কেঞ্চিবিলাক ঘৰৰ কেঞ্চিবিলাক যিবিলাক অলপ ভঙা চিঙা দুৰ্বল ক্ৰাম্বলিং উড যিবিলাক গছ গছনি দুৰ্বল ক্ৰাম্বলিং বডিজ যিবিলাক মানুহৰ দেহ যিবিলাক অলপ দুৰ্বল দেহ ক্ৰাম্বলিং লিপছ মানুহৰ যিবিলাক জীৱনবিলাকহে দুৰ্বল দুখীয়া মানুহৰ ঘৰটো অভিয়াছলি অলপ ভঙা চিঙা হয় তেওঁলোকৰ হেৰি কৰা মাত্ৰেই ঘৰ চৰ ভঙা মাত্ৰকে ক্ৰাম্বলিং দি সিহঁতৰ জীৱনটোকো ক্ষতি সাধন কৰা ক্ৰাম্বলিং হাৰ্টছ আৰু অন্তৰকো ভাঙে দ্য উইণ্ড গড উইন'জ এণ্ড ক্ৰাছেছ ডেম অল ভগৱানে এইবিলাক গোটেইবিলাক কি কৰিব উইন'জ জাৰি পেলাই আহে বতাহে জাৰি পেলাই পিনে গোটেই সময় নিশেষ কৰি পেলাই ভাঙি পেলাই হি উড নট ডু হোৱাট ইউ টেল হিম তুমি যি বিচাৰা সেইটো কেতিয়াও বতাহক যদি তুমি প্ৰাৰ্থনা কৰা কেতিয়াও সি তোমাৰ কথাত নুশুনে যদি তোমাৰ ঘৰ দুৰ্বল তেন্তে ভাঙি পেলাবই চ' কাম লেটছ বিল্ড ষ্ট্ৰং হোমছ গতিকে আহা কিছুমান শক্তিশালী ঘৰ বনাওঁ লেটছ জইন দ্য ড'ৰ্ছ ফাৰ্মলি আৰু দৰ্জাবিলাকত খুব দৃঢ়ভাৱে ঠিক জইন কৰিবলৈ আছে প্ৰেক্টিছ টু ফাৰ্ম দ্য বডিটো নিজৰ দেহটোকো ফাৰ্মলি খুব দৃঢ়তাৰে ৰাখিব কৈছে মেক দ্য হাৰ্ট ষ্টিড ফাষ্ট অন্তৰকো ডাঠ কৰিবলৈ আছে ডু দিছ এণ্ড দ্য উইণ্ড উইল বি ফ্ৰেণ্ডছ উইথ আছ আৰু এইখিনি কৰাৰ পাছত বতাহ নিজে তোমাৰ বন্ধু হৈ পৰিব দ্য উইণ্ড ব্ল'জ আউট উইক ফায়াৰ্ছ এটা উদাহৰণ দিবলৈ কৈছে যেতিয়া বতাহে ব্ল'জ আউট উইক ফায়াৰ যিবিলাক দুৰ্বল জুই সেই দুৰ্বল জুইকুৱাক বতাহে নুমুৱাই পেলাই হি মেক্স ষ্ট্ৰং ফায়াৰ্ছ ৰ'ৰ এণ্ড ফ্ল'ৰিছ কিন্তু যিবিলাক অলপ শক্তিশালী ডাঙৰ জুই সেই ডাঙৰ জুইসকলক বতাহে ক্ৰমান্বয়ে আৰু ডাঙৰ কৰি দিয়ে চ' ইয়াৰ পৰা বুজোঁ যে দুৰ্বলৰ প্ৰতি তেওঁ শত্ৰু আৰু যিবিলাক ষ্ট্ৰং হয় শক্তিশালী হয় তেওঁলোকৰ বাবে তেওঁৰ বন্ধু তাৰমানে বেছিকৈ বঢ়াই দিয়ে এতিয়া জুইকুৰা উদাহৰণটো চাব গ'লে যিকুৰা সৰু জুই সেইকুৰা নুমাই পেলাই আৰু যিকুৰা ডাঙৰ জুই সেইকুৰা বেছিকৈ জ্বলাই দিয়ে হিজ ফ্ৰেণ্ডশ্বিপ ইজ গুড উই প্ৰেজ হিম এভৰি ডে আৰু তেতিয়া আমাৰ তেওঁ বন্ধু ভাল হয় যদি আমাৰ শক্তিশালী হওঁ আৰু তেতিয়া আমি তাক প্ৰাৰ্থনা কৰোঁ চ' এইটোৱে কবিতাটো